kayak orang Malaysia dah. Dia tetap dulu. মোৰ যিটো ডেষ্টিনেশ্যন ইয়াতে মাউলং পি চি ই মাউলং ৰোড এই পইণ্টটোলৈ যাম, মানে ৰঙা ডট যিটো দেখুৱাই থৈ দিছে স্মকি ফলস, এইফাল দিয়ে সব যায় সাগে, স্মকি ফলস, ডাবল ডেকার ব্রিজ সব সেই রাস্তাটোরে যায়। কিন্তু এইফালে অলপ মোৰ এক্সপ্লোর কৰিব মন গৈছে, কিনো আছে ভিলেজ খনত, ইয়াতে সৰু ভিলেজ, ইয়াতে খোৱা দোকানো আছে দেখোন। রাস্তাটো ঠিকে সোমাই দিলো নে নাইবা, ঠিকে সোমাইছো। মাউলং ভিলেজ, এটা ঘরবো সাংঘর বিল্ডিংও বনাইছে। ইয়াতে মানুহবোৰে খৰি ইউজ কৰে, ইয়াতে খৰিবোৰ এনেকৈ শুকাবলৈ থৈছে নে কিবা এনেকৈ বান্ধি বান্ধি থৈ দিছে। ইয়াতে চুৰ নকৰে চাগে, আমাৰ এইবোৰ আমাৰ জেগা হোৱা, এইবোৰ কেতিয়াবাতে দাঙি লৈ গুচি গ'লেহেঁতেন ৰাতিৰ ভিতৰতে। ইয়াতে এনেকৈ থৈ দিছে, এডালো তাৰ পৰা নিহিলে চাগে। এইবিলাক জেগা তাৰমানে আপোনাৰ হেৰি টাইপ জেগা আৰু, মানে আপুনি ইয়াতে চাই একো শেষ কৰিব নোৱাৰে, মানে এনেকুৱা জেগা তাৰমানে। এনেকৈ ৰাস্তা আৰু ক'ৰবাত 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 আছে ওলাব গৈ পেলাই, তেনেকৈ মানে কিমান চাব আপুনি, মানে চাই শেষ কৰিব নোৱাৰে। ইয়াতে পাহাৰ জংঘল এনেকুৱা ৰাস্তা পায়ে থাকিব, চাই শেষ কৰিব নোৱাৰিব, ইমান আছে মানে ভিউজ চিনাৰী চব আৰু। মানে এতিয়া মই গোপ্ৰই অফ কৰা নাই, এতিয়া ভিডিঅ' এডিট কৰোঁতেহে কোনখিনি দিওঁ এতিয়া কোনখিনি নিদিওঁ তেনেকুৱা লাগিব, কাৰণ দিবলৈতো চবখিনিয়ে আছে, চবে চাবলগীয়া জেগা হয়, বস্তু হয়। ইয়াতে এটা বস্তু ভাল, ষ্টাৰ্ট নিদিয়াকৈ এনেকৈ নামি গৈ থাকিব পাৰি, কিন্তু উঠোঁতে 12 বাজি যাব মোৰ। এতিয়া এইফালে ঘূৰি আহিম নহয় এই ৰাস্তাটোৰে। এইবোৰ জেগা আচলতে এনে যদি বেলেগৰ মুখত শুনি থাকে জেগাটো, আপুনি কিবা এটা মানে চিনাৰিঅ'টো কিবা বেলেগ আহে মাইণ্ডত, কিন্তু যেতিয়া নিজে ওলাই আহি এক্সপ্ল'ৰ কৰিব জেগাটো তেতিয়াহে মানে গম পায় আচ্ছা জেগাটো এনেকুৱা। মানে এইবিলাক জেগাতে শিলতে বহি পেলাই ফটো উঠিবলৈ বহুত ধুনীয়া, কিন্তু আৰু ক'ত এতিয়া আৰু ফটো উঠিব। আৰু চাফা, কিমান চাফা দেখিছে একদম ৰাস্তাবোৰ ক'লা ক'লা, ছাইডৰ ফালে ইমান চাফা পূৰা। বা দূৰ আছে দেই, 3.8 কিলোমিটাৰ আৰু আছে। তালৈ গৈ পোৱালৈ পৰা গোপ্ৰত
চার্জ খতম হয়ে যাব, 8 মিনিট লাগিব দিছে। দিনতে তো সবখিনি এক্সপ্লোর করা নহয়, আজি তো সাগে গুৱাহাটী ঘুরিয়ে যাম নেকি, মানে কি করো তাকে ভাবি আছো। ইভিনিং হওয়ালে চাও, তারপিছত দেখা যায়গা। হাত বিষাই গৈছে, নিউট্ৰেলতে কৰি দিওঁ বস। হাতটো এতিয়া ৰিলেক্স কৰিব লাগে, ৰিলেক্স। হেণ্ডেলটো এৰি দিব পাৰিলেতো কোনো কথাই নাছিলে। যাব চাগে আৰু, যা যা। গৈছে আৰু 2.6 কিলোমিটাৰ। স্পীড ব্ৰেকাৰ টাৰ্ণিং, ইমানটাকেইটা টাৰ্ণিং পালো, স্পীড ব্ৰেকাৰ নাছিলে। এইটো টাৰ্ণিঙত স্পীড ব্ৰেকাৰ, ইয়াতে মানুহৰ ঘৰ এইবোৰ, সেইকাৰণে চাগে স্পীড ব্ৰেকাৰ দি থৈছে। এইফালে কিন্তু টুৰিষ্টৰ গাড়ী দেখা নাই মই, সব এইবোৰ লোকেল গাড়ী হয়। মেঘালয়া TMC, এইফাল দিয়ে এটা রাস্তা গুছি গৈছে। এইটো কোত বা যায় এইটো রাস্তাটো? এনেকে আহি পেলাই মাওলং, এইখিনিয়ে মাওলং নেকি, মাওলং প্রি সেবিস্টেরিয়ান স্কুল। এইটো রাস্তা আৰু ক'ৰবাত এনেকে গুছি গৈছে, কোত বা গুছি গৈছে, চহৰা চেলা। ও আচ্ছা আচ্ছা, এইটো ৰাস্তাইদি গৈ আৰু তাৰমানে সেই হেৰি ওলাব পাৰি, মোৰ মই যে আছিলোঁ গেষ্ট হাউচটোত সেইটো গৈ ওলাব পাৰি। এইবোৰ এইখিনিয়ে চাগে মাওলং বুলি কয়, মে বি ক্লিনেষ্ট ভিলেজ এইখনে, ইয়াতে ভিলেজখনে চাই। কিন্তু মই ভিডিঅ'ত দেখোঁতে কিবা অলপ বেলেগ দেখিছিলোঁচোন, আগত আছে নেকি? এতিয়াও সেই ৰঙা হেৰিটোলৈ গৈ পোৱা নাইতো মই, কাৰণ সেইখিনিত লোকেশ্যনটো দেখুৱাইছে মানে সেইখিনিতে হ'ব চাগে।
ৰাস্তা ভাঙা এফালে। এইফালে এটা দুটা ঘৰ আছে, সেইখিনি পাহাৰৰ ওপৰত ঘৰে নাছিলে, এইখিনিত এটা দুটা ঘৰ আছে। ইয়াতে মেবি গেষ্ট হাউচটো থাকিব লাগে। এইখিনি ঘৰ থকা এলেকা আহি পালোঁ। মাৰুতি ভেনত গাহৰি বিক্ৰী কৰি আছে। 230 মিটাৰ মাওলং ভিলেজ দেখুৱাই আছে। এইখনে নেকি ভিলেজ? ইয়াতেতো বাছ ষ্টপো বনোৱা আছে, তাৰমানে এইফালে বাছ চাছ চলে, ট্ৰেকাৰ চেকাৰ কিবা কিবি। এইটো মেইন ৰোড নিচিনা হয়। এইটো আগত যিকেইটা ৰাস্তাইদি আহি আছিলোঁ সেইকেইটা মেইন ৰোড নাছিলে, এইকেইটা মেইন ৰোড। এইটো এইখিনিয়ে মাওলং ভিলেজ শ্ব' কৰিছে। ডেষ্টিনেশ্যনটো আহি পালোঁ, এৰাইভিং এট মাওলং ভিলেজ। এই ৰাস্তাটো আৰু দূৰলৈ গুচি গৈছেতো। কিন্তু মই য'ত এটা ভিডিঅ'ত দেখিছিলোঁ সেই জেগাটো কিবা এটা বেলেগ আছিলে। হয়তো সেইটো জেগা চাগে এই আপোনাৰ হেৰিত নেকি, এই যে এটা যে ডাবল ডেকাৰ যে সেইফালে যায় যে তেনেকৈ, সেইটো সেইফালে চাগে। ইয়াৰ পৰা এতিয়া মই ডাবল ডেকাৰলৈকে লোকেশ্যনটো ছেট কৰি দিওঁ। অলপ চাহ জেগাত ৰখিব পাৰিলে ভাল আছিল। এই আগত সেইখিনিত আছে, এইটো পোষ্ট অফিচ দেখোন, পোষ্ট অফিচ, মানুহৰ ঘৰ, পোষ্ট অফিচ, চব একে নেকি। ডান, ইয়ালৈকে ডান কৰি দিলোঁ, ট্ৰিপটো ইয়ালৈকে হৈ গ'ল। মাওলং মাইৰিঙাং মাওলং ভিলেজ, মাওলং ফুটবল গ্ৰাউণ্ড, মাওলং পি এইচ চি, মাওলং ভিলেজ। অ' ইয়াতে নেট নাই এতিয়া, নেট জিৰ'। মাউচামক, এইবোৰ কিবা জেগা। স্মকি ফলছ, ডাবল ডেকাৰ লিভিং, ৰেইনব' ফলছ, এইখিনি ইয়াতে বহুত আছে মানে এইখিনিত চাবলগীয়া। শেষ কৰিব নোৱাৰিব। ইয়াতেও আৰু এটা লিভিং ৰোড ব্ৰিজ আছে, বহুত আছে ইয়াতে। এইখনে পূৰা ক্লিনেষ্ট ভিলেজ নেকি, মাওলং। নেটত মই চাওঁতে এইটো মাওলং, এইখন ক্লিনেষ্ট হেৰি দেখুৱাইছিলে, কিন্তু আৰু মই যেতিয়া গুগলত চাৰ্চ কৰিলোঁ এইটো জেগাটোৰ নাম মাওলাইং নং ক্লিনেষ্ট ভিলেজ, সেইটো লোকেশ্যনটোলৈ আৰু বহুত দূৰ আছে, 99 কিলোমিটাৰ দেখুৱাইছে, ইয়াতে আছে। এতিয়া এইটো জেগা হ'ল নে সেইটো জেগা হ'ল, মানে এইফালেদিও যাব পাৰি, এইটো ৰাস্তা আছে, এইটোৱেদি 91 কিলোমিটাৰ এনেকৈ চেৰাপুঞ্জী হৈ পেলাই। কিন্তু মাওলং ভিলেজখনতো মোক ক্লিনেষ্ট ভিলেজ বুলিয়ে দেখুৱাইছিলে, এছিয়া ক্লিনেষ্ট ভিলেজ। কেছটো কি কি হ'ল মানে, কেছটো এইটো জেগা নহয় নেকি, মই বেলেগ এখন ভিলেজত আহি গ'লোঁ নেকি, নাজানো, মই ধৰিব পৰা নাই। এতিয়া ইয়াতে সুধিলেও মানুহে ৰিপ্লাই নিদিয়ে, ইয়াৰ মানুহখিনিয়ে হিন্দী বুজি নাপায়। কথা সেইটো, ইয়াতে এতিয়া ক্লিনেষ্ট মাওলাইং নং ক্লিনেষ্ট ভিলেজ, ইয়াতে মই গুগলত চাৰ্চ কৰিছিলোঁ, এইটো এছিয়া ক্লিনেষ্ট ভিলেজ মাওলাইং নং ক্লিনেষ্ট ভিলেজ বুলি দিছে। সেইটোলৈ ডাইৰেকশ্যন দিলোঁ, ইয়াৰ পৰা 99 কিলোমিটাৰ, হুইচ ইজ দি ক্লিনেষ্ট ভিলেজ ইন এছিয়া, এইটোৱে মাওলাইং নং, মাওলাইং নং ভিলেজ। এইটো নাম দুটা একে নিচিনা হয় কিন্তু জেগা দুটা বেলেগ বেলেগ হয়, সেইকাৰণে মই এইটো জেগাত আহি সেই জেগাটো পোৱা নাই। এই জেগাটো এতিয়া ক্লিনেষ্ট ভিলেজ মাওলাইং নং, সেইটো জেগালৈ
আপোনাৰ ইয়াৰ পৰা এতিয়া য'ত মই আছোঁ এইখিনিৰ পৰা মাওলং ভিলেজৰ পৰা 91 কিলোমিটাৰ, যিটো নাযাওঁ এতিয়া, যিটো পচিবল নহয়। তো এইটো ক্লিনেষ্ট ভিলেজ, এইটোও ক্লিনেষ্ট ভিলেজ ইয়াতে দেখুৱাই আছিলে। ইয়াত যদি মই নেটত এইটো মোবাইলত চাৰ্চ কৰোঁ, জেগাবোৰৰ নামবোৰ বহুত টান দেই। মাওলং ভিলেজ, এইটো মাওলং ভিলেজ। ইয়াতে মই ৰিভিউ এটা পঢ়ি পেলাই আহিলোঁ, কিন্তু এইখন ক্লিনেষ্ট ভিলেজখন এইখন নহয়, এইখন বেলেগ ভিলেজ হয় এটা। এখন সেইটোৱে ক্লিনেষ্ট ভিলেজখন, সেইখনে ইয়াতে নেটত যিটো দেখুৱাইছে গুগলে, সেইখনে মাওলাং নং। দুইটাৰ নাম একে, নাম দুটা একে, সেইকাৰণে কনফিউজিং নিচিনা হৈ যায়। নাম দুটা একে হয় আৰু এনেও ইয়াতে নামবোৰ অলপ প্ৰনাউনচিয়েশ্যনবোৰ কৰিবলৈ টান ন, গতিকে ইয়াতে সময় নষ্ট নকৰোঁ। এইবোৰ চাৰ্চ কৰি পেলাই ইয়াৰ পৰা এতিয়া এইটো ক্লিনেষ্ট ভিলেজটো অফ কৰি দিওঁ। অফ কৰি এতিয়া ইয়াৰ পৰা হেৰিলৈ যাওঁ, আপোনাৰ সেই ডাবল ডেকাৰ ব্ৰিজ সেইখন চাওঁ, সেইফালে অলপ কিবা আছে চাগে। আৰৱা কেভ, আৰু গাড়ীখন নিউট্ৰেলত আছে যে, কি কেচ, গিয়াৰ ওৱান লগাই থৈ দিব লাগিব, নহ'লেচোন গুচি যাম মই তললৈ। এইখিনি বস্তু চাই লৈছোঁ মই মেপত, মেপ চোৱাটো প্ৰয়োজন। এতিয়া ইয়াৰ পৰা ডাউকি কিমান দূৰ চাওঁ, ডাউকিলৈ যাম এনেকৈ গৈ। ইয়ালৈ যদি ওলাওঁ, ইণ্ডিয়া বাংলাদেশ বৰ্ডাৰ চেক পোষ্ট, এইখিনি চেক পোষ্ট পাই যাম, ইণ্ডিয়া বাংলাদেশ বৰ্ডাৰ চেক পোষ্ট পাই যাম। তো ইয়াৰ পৰা যদি ডাউকিলৈ দিওঁ, তাৰপিছত আৰু এটা ষ্টপ এটা দি দিওঁ, তো গুৱাহাটী কিমান কিলোমিটাৰ হ'ব টোটেল মোৰ, গুৱাহাটী না, খানাপাৰা দিব লাগিব ন, খানাপাৰা ৱাকিং জ'ন, খানাপাৰা ৱাকিং জ'ন। পাহাৰ লৰি যায় দেই, এতিয়া গোপুৰত মানে মেমৰি শেষ হ'ব, এইখিনিতে চাগে শেষ হ'ব। বাকী সেয়া মই ইয়াতে ছেটিংটো কৰি লওঁ, মিলাই লওঁ অংকবোৰ, মিলাই পেলাই তাৰপিছত 2 মিনিটৰ আৰু ৰেকৰ্ডিং হ'ব, মিলাই পেলাই তাৰপিছত লগ পাই আছোঁ ধুনীয়াকৈ। খানাপাৰা ৱাকিং জ'নলৈকে দিলোঁ, ফাৰ্ষ্ট ডাউকি, তাৰপিছত খানাপাৰা ৱাকিং জ'ন মানে গুৱাহাটী। এতিয়া 297 কিলোমিটাৰ দেখুৱাইছে এইটো ৰাস্তাইদি, এইটো ৰাস্তাইদি যদি দি দিওঁ এনেকৈ জোৱাই হৈ পেলাই। মই যে সেই ওপৰ পাহাৰখনৰ পৰা নামি নামি আহি আছিলোঁ, আৰু এইটো সেই জেগাটো নহয়, এছিয়াছ ক্লিনেষ্ট ভিলেজ। তাত ৰিভিউত এছিয়াছ ক্লিনেষ্ট ভিলেজ বুলি দি থৈ দিছিলে, নেটত মই ভালদৰে নাচালোঁ, সেইটোৰ নামটো বেলেগ, মাও লং লং কিবা আছিলে, প্ৰনাউন্সিয়েশ্যনটো নাহে দেই। এতিয়া মই আকৌ সেই যে এটা পাহাৰখনৰ পৰা নামি আহি পেলাই টাৰ্ণিং এটা পাইছিলোঁ নহয়, এই জেগাখিনিত এতিয়া মই ইয়াৰ পৰা চাগে মে বি ডাউকিলৈ যাম চাগে। এতিয়া ডাবল ডেকাৰ ব্ৰিজলৈকে নাযাওঁ, কাৰণ ডাবল ডেকাৰ ব্ৰিজত যাব লাগিলে আৰু গাড়ীখন তাৰমানে পাৰ্কিঙত থৈ পেলাই যাব লাগিব, সেইকাৰণে প্ৰব্লেম হ'ব। সেইকাৰণে ভাবিছোঁ এতিয়া মানে ইয়াৰ পৰা এইখিনি পইণ্টটো এনেকৈ চিধা গুচি যাওঁ, গৈ পেলাই আপোনাৰ এনেকৈ ইয়াতে ৰেষ্টুৰেণ্ট এখনতো আছে, এ কে ৰেষ্টুৰেণ্ট, কিবা মৌচাক মক বুলি পাম। এইফালে কাৰেং ফলছ, কাৰেনেম ৱাটাৰফল আছে এইফালে কিবা কিবি, তাৰপিছত এইফালে বাংলাদেশ ভিউ পইণ্টো আছে, এইফালে বহুতখিনি আছে দেখোন জেগা। গৈ পেলাই এইফালে এনেকৈ গৈ পুৰা ডাউকি ওলাওগৈ, এনেকৈয়ে ডাউকি ওলাব পাৰি যায়। ইয়াতে মেপত সেইটোৱে শ্ব' কৰিছে, কিন্তু তথাপি মেপক ভৰসা নকৰোঁ মই, মাজত ক'ৰবাত সুধিব লাগিব।
এ পইণ্ট বুলি আছে ইয়াতে, মই ছেট কৰি থৈছোঁ। টোটেল পুৰা 370 কিলোমিটাৰ হ'ব। মাও লং ভিলেজ এইখন টপ ৰেটেড বুলি আছে পুৰা। এইখনো ভিলেজখন ভালেই, চাফাই ধুনীয়া, কিন্তু সেইখন ভিলেজ নহয়, একদম এছিয়াৰ ক্লিনেষ্ট ভিলেজখন নহয় এইখন। গৈ থাকোঁ ইয়াৰ পৰা, ইয়াতে খোৱা দোকান নেকি এইখন নে কিবা মানুহৰ ঘৰ চাগে। রাস্তা বেয়া, এতিয়া চাগে পুরা পাহাড়ের উপরে উঠি যাব লাগিব। এইফালে রাস্তা বেয়া পুরা, এই রাস্তাটো যেটো যোৱাটো পসিবল নহব। এইটো রাস্তাটো বহুত বেয়া আছে, তাতে নেটো নাই এরিয়াটোত। মেপখনো চাব নোৱাৰো এতিয়া। এটা কাম কৰোঁ, রাস্তাটো বেয়াই হ'ব পুৰা, একদম এই রাস্তায় যাব পৰা নাযাব, পুৰা তেল বহুত খাই দিব। সেইকাৰণে যিটো রাস্তা দিয়ে আহিছিলোঁ সেই রাস্তাটো দিয়ে যাওঁ, গৈ পেলাই মেইন আৰু সেই হেৰি পইণ্টটো ওলাওঁ। মানে এইফালেদি যোৱাটো ঠিক নহ'ব, ডাউকি যোৱাটো চাওঁ, তাৰপিছত একে ৰাস্তাইদিয়ে গুচি যাওঁ আৰু। কাৰণ ইয়াতে মেপো কাম কৰা নাই, আৰু ক'ৰবাত ফচি যাব লাগিব পুৰা, এই ৰাস্তাটো পুৰা বেয়া হ'ব চাগে একদম। 7 Sisters ৱাটাৰফল এই ৰাস্তাটোতে আছে, মৌচামী কেভ, এইবোৰ চব জেগা ইয়াত আছে। অহা ৰাস্তাটো দি একচুৱেলি যাবও মন নাই, ছেম ৰাস্তা দি আৰু কি যাম। এইবিলাক পুৰা গাঁও, এই ডাবল ডেকাৰ ব্ৰিজ এইখিনি দেখোন, লিভিং ৰোড ব্ৰিজ, ৰেইনব' ফলছ, এইফালেও বহুত আছে এইখিনি জেগাত কিবা কিবি চাবলগীয়া। এই এৰিয়াখিনিত কমপ্লিট, এইফালেতো পুৰা বাংলাদেশৰ বৰ্ডাৰ, এইফালে বাংলাদেশৰ বৰ্ডাৰৰ কাষত আছোঁ। এতিয়া মই এই চেৰাপুঞ্জীয়ে ওলাওঁ ধুনীয়াকৈ, তাৰপৰা তাৰপিছত ডাইৰেকশ্যনটো চাগে তাৰপৰা ল'ম। ইয়াতেতো নেট নাইয়ে, নেট কামে কৰা নাই। এইখিনি অফলাইন মেপো ডাউনলোড কৰি নল'লোঁ নহয় মই। আৰু এখন ডাম্পাৰ আহিছে, ৰাস্তাটো এইটো গোটেই বেয়া হ'ব নালাগে চাগে, গৈ চাওঁ। অহা ৰাস্তা দি আৰু যাবলৈ তাৰমানে মন নাই, ছেম ৰাস্তা দি কি যাম আৰু। আৰু সেইখন ডাবল ডেকাৰ ব্ৰিজখন একচুৱেলি চাবলৈ মন আছিলে, বাট মানে তাতে আপুনি পাৰ্কিং কৰি থৈ যাব লাগিব তাৰমানে, সেইকাৰণে নাযাওঁ সেইফালেদি। পাৰ্কিং কৰি থৈ যাবলৈ প্ৰব্লেম হ'ব ন, বেগ চেগ আছে, সেইকাৰণে এইফালেদিয়ে গুচি যাওঁ। ৰাস্তাটো সম্ভৱ আগত ভালো পাই যাব পাৰোঁ, চাই লওঁ কেনেকুৱা হয়।
আজি এটা অফ ৰোডিংও হৈ যাব এইটো এইটো ৰাস্তা কিন্তু ইয়াতে পুৰা মেপ কাম কৰা নাই মোৰ এটা বস্তু ভুল হ'ল মই অফলাইন মেপটো ইয়াৰে ডাউনলোড কৰি ল'ব লাগিছিলে এই এৰিয়াখিনিৰ সেইটো ভুল হৈ গ'ল মোৰ অ' ইয়াতেও দেখোঁ ৱাটাৰফল সৰুকৈ এইফালে তাৰমানে ৱাটাৰফল পাম তাৰমানে এইটো ৰাস্তাত পুৰা ফুল টচ অফ ৰোডিং হৈ যাব আজি ৰাস্তাটোত এইবিলাক ৰাস্তা দি ৰাতি আহিব নোৱাৰি কিন্তু ভয় লাগিব ৰাতি যোৱাকালিতো মই মানে যোৱাকালি ঘটনা কোৱাই নাই নহয় যোৱাকালি তাৰমানে যেতিয়া শ্বিলং আহিছিলোঁ তাত কিবা এটা অদ্ভুত পোক এটা আছিলে যোৱাকালি যেতিয়া মই হেৰি আহিছিলোঁ এই চেৰাপুঞ্জী ৰাস্তা ভুল কৰি দিলোঁ দি পেলাই কিবা বেলেগ এটা ৰাস্তাত গুচি গৈছোঁ গৈ পেলাই তাৰপিছত আৰু ঘূৰিছোঁ বহুত দূৰ গুচি গৈছোঁ মোটামুটি 20 কিলোমিটাৰমান দূৰ গুচি গৈছোঁ গৈ তাৰপিছত আৰু ঘূৰিছোঁ তাৰপৰা ৰাতিপুৱা গেষ্ট হাউচ আহি পাওঁতে মোৰ 10টা বাজিছে এইটো ৰাস্তা কিমানখিনি বা বেয়া আছে এই আগত এজন মানুহ আছে ই যদি হিন্দী বুজি পায় তেনেহ'লে তাক সুধিব লাগিব ইয়াৰে মানুহবোৰে হিন্দী বুজি নাপায় নহয় চেৰাপুঞ্জী ইয়াৰ ৰাস্তা খৰাব হৈ গিয়া ৰাস্তা ৰাস্তা খৰাব হৈ গিয়া খৰাব হৈ গিয়া ৰাস্তা খৰাব হৈ গিয়া থৰা থৰা আচ্ছা ঠিক আছে এইটোৱে চেৰাপুঞ্জী এইটোৱেদি ওলাব পাৰি চেৰাপুঞ্জীলে সেইটোৱেদি ওলাব পাৰি তেনেকৈ কিন্তু সেইটোৱেদিতো ক'লোৱে আৰু নাযাওঁ ঘূৰি একে ৰাস্তা দিয়ে ছেম ৰাস্তা দি কি যাম আৰু আগত আৰু এখন ডাম্পাৰ আহিছে তাতে এইটো ৰাস্তাত বহুত ডাম্পাৰ চলে পুৰা ধূলিবোৰ ওলাই গ'ল একো খোৱাও নাই বেয়া ভোক লাগিছে আহিছিলোঁ চাবলৈ কিবা দেখিলোঁ কিবা ইয়াতে ৱাটাৰফল বহুত আছে এইটো ৰাস্তাত এইটো সেই এডভেঞ্চাৰ হ'ব মানে আচল এই মজা হ'ব এইটো এডভেঞ্চাৰ এইটো এডভেঞ্চাৰ ফুল টচ অফ ৰোডিং একদম দেখিছেনে নাই কেনেকুৱা ৰাস্তা একদম অফ ৰোডিং পুৰা সেইটোহে পাক্কা এডভেঞ্চাৰ খালি মোৰ এটা মেমৰি কাৰ্ডটো ফুল হৈ গ'ল এতিয়া 2 নম্বৰ মেমৰি কাৰ্ডটো ফুল হ'লে এটা মেমৰি 2টা মেমৰি কাৰ্ডৰে ডাটাখিনি আকৌ লেপটপত ছেভ কৰি ল'ব লাগিব ক'ৰবাত হোটেল চোটেল নিচিনা টাইপ পালে ৰখি কেফে চেফে বাপৰে পুৰা পাথৰ ৰাস্তাটো এনেকুৱাই হ'ব মে বি বহুত দূৰলৈ দেখিছেনে নাই কেনেকুৱা ৰাস্তা একদম ভাঙি গৈছে ৰাস্তাটো পুৰা চেৰাপুঞ্জী ওলাই লওঁ তাৰপিছত দেখা যাব বাকী ইয়াতে চাগে বেছি এইটো ৰাস্তাত ৰেকৰ্ডিং নকৰোঁ আৰু ধুনীয়াকে ইয়াতে খোৱা দোকান দেখোন এইখন খালী হৈ আছে ইয়াতে নাখাওঁ বা কি পাহাৰ এইটো চাগে ৱাটাৰফল হ'ব এটা ইয়েছ
এইটো রাস্তাতে আসল নাজারাবুর আছে দে এই ওয়াটারফল পুরা পাহাড় উপর নামি হইছে ধুনিয়া এটা রাস্তাটো হে কিমান দূর বেয়া হেতু না জানো তথাপি গই থাকো ইয়াতে বেশি দেরি নকরো ইয়াতে আহি খোৱা দোকান আছে দেখোন কিবা কিবি এইবিলাক গাঁও আৰু পুৰা ভিলেজেছ অৱ মেঘালয় ৰাস্তাটো পুৰা এনেকুৱা টাইপে হ'ব আৰু পুৰা গম পালোঁ মই ভাল ৰাস্তা নাহে তিনি নম্বৰত উঠা নাই দুই লগাব লাগিব বেছ বঢ়িয়া ইয়াৰে গাঁওবোৰ কিন্তু চাই পেলাই কিবা এটা ভাল লাগে ৰাস্তা ভাল পালোঁচোন নাই আগত অলপ অলপ বেয়া আৰু আছে পুৰা এইবোৰ পাহাৰ এলেকা এতিয়া পুৰা ওপৰলৈ উঠি উঠি যাব লাগিব মই পাহাৰৰ ওপৰলৈ ইয়াৰ পৰা ৰাস্তাটো ভাল আৰু সেইখিনি বনোৱা নাই ইয়াৰ পৰা ৰাস্তাটো একদম ধুনীয়া দেখোন মই যদি না এইফালেদি নাহি পেলাই যদি এই আগৰ অহা ৰাস্তাটো দি যদি গুচি গ'লোহেঁতেন বহুত বেয়াকৈ ঠগ খালোহেঁতেন এইফালে এতিয়া এইটো ৰাস্তা এক্সপ্ল'ৰ কৰিম পূৰা আপ টু চেৰাপুঞ্জিলৈকে কিন্তু ইয়াতে এইটো ৰাস্তাত বেছি ৰেকৰ্ডিং কৰি নাথাকোঁ মাজে মাজে য'ত প্ৰয়োজন হয় সেইখিনি জেগাত ৰেকৰ্ডিং অন কৰিম যেনেকৈ এতিয়া অফ কৰোঁ এতিয়া ৰেকৰ্ডিং ইয়াতে কাঠ কাটি থৈছে ইয়াতে মানুহবোৰ তলত ক'ৰবাত ক'ৰবাত কাম কৰি থাকে খুকুৰিখন লৈ পেলাই ৱা আগৰ ফালে পাহাৰ কেইখন চাওক পাহাৰখন এখনেই হ'ব এইখন বা এই এটা ৱাটাৰফল এনেকৈ আহিছে দেই একদম কেমেৰাত দেখা নাপাব ৱা কি বঢ়িয়া ৱাটাৰফল এটা আহিছে একদম ওপৰ পৰা গাড়ীখন নিউট্ৰেল কৰি দিলোঁ আৰু এতিয়া গৈ থাকোঁ পিঠিখন বিষাইছে পুৰা এইটো ৱাটাৰফলটো নামি এনেকৈ আগত চাগে মেবি দেখা পাম এইয়া এইটো অ' ইয়াত দোকান আছে দেখোন এইখিনি না অকণমান আৰু জেগা মানে আকৌ ষ্টাৰ্টডাল দিবলগীয়া এইখিনি আৰু ডাউন দেখিছে সেইখিনি অলপ জেগা এই বাকী ৱাটাৰফল এইটো কি মজা গা ধুবলৈ বঢ়িয়া হ'ব ইয়াতে একদম ওপৰ পৰা আহিছে পূৰা এইটো ৱাটাৰফলটোৰ নাম কি তাত লিখা আছে ইয়াতে খোৱা বস্তু আছে কিবা কিবি খায়ে লওঁ ইয়াতে কিন্তু ৰ'দ পূৰা একদম চাহ নাই নহয় RCCT beam bridge with a total span of
24.7 m, height of the fall 1001 feet hoy. Kainrem Falls, the Kainrem Falls is located at 13 km from Sohora under Umuai Cedarship village in the East Khasi Hills district, Meghalaya, and is known as the seventh highest waterfalls in India. It is hot number of waterfall. Bahut upo upo aise. Sai ki bada bhal lagise. Tolale jabo pai. Yate to eta photo hoboi lagibo na. Ekhine Rocky Road ase. But eta photo amar এই মানুজনে উঠাই দিব রব দাদাজনে ধুনিয়া ভিডিও বই আছে দেখুন হিন্দি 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 জানতে না হ্যাঁ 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 মে সোচা আপ আসামিজ গুয়াহাটি সে গিয়া আপ নেই নেই কলকাতা সে কলকাতা সে আচ্ছা थैंक यू दीजिए दीजिए हम खींच देते हैं आपको आप टैक्सी से आए नहीं हमारा गाड़ी रेंट किया हुआ है ये रेंट किया हुआ है हाँ अच्छा तो अभी कहाँ तक जाएंगे आप अभी आज घूम फिर के फिर शिलोंग चला जाएंगे शिलोंग चला जाएंगे ठीक है आप भी कोलकाता से है क्या नहीं, हम तो खुद ही गाड़ी लेके आए भैया घुमा रहे हैं लोगों को अच्छा आप कहाँ शिलोंग में रहते ठीक है ओके সেইখন টেক্সি ড্ৰাইভাৰে ইনফৰ্মেশ্যনটো অকণমান দিলে মোক ধুনীয়াকৈ অলপ ইনফৰ্মেশ্যন পালোঁ বনৰীয়াই ৰোড খালে 11:06 তো ইয়াৰ পৰা গৈ থাকোঁ এতিয়া ৱাটাৰফলটো ভাল লাগিছে দা ৱাটাৰফল ৱাও পানী বহি আছে এইবোৰত গা ধুই বঢ়িয়া লাগিব বঢ়িয়া ৰাস্তা দি আহিলোঁ মই ৱা লং ভিলেজ এইখিনি ৱা লং ভিলেজ ফাৰ্ষ্ট টাইম মেঘালয়ত এনেকৈ মই বাইক লৈ ঘূৰি আছোঁ ৰাস্তাবোৰ এক্সপ্ল'ৰ কৰি আছোঁ জেগাবোৰ এক্সপ্ল'ৰ কৰি আছোঁ পপুলাৰ পপুলাৰ লোকেশ্যনবোৰ চাই আছোঁ কাৰণ সেইবোৰ নামহে শুনি থকা যায় এক্সেক্টলি লোকেশ্যনবোৰ গম নাপায় ক'ত থাকে জেগাবোৰ সেইবোৰ মেপত চালেহে ওলায় আৰু মেপতো মেপততো একুৰেটে থাকে কেতিয়াবা হয়তো অলপ ইফাল ইফাল হৈ যাব পাৰে বাট এনে মেপত যেতিয়া মই আপোনাৰ চেৰাপুঞ্জীত যেতিয়া চালোঁ মানে লিভিং ৰোড ব্ৰিজ বহুতকেইখন দেখিছোঁ মই মেইন চাগে ডাবল ডেকাৰ যিখন মানে আমাৰ পপুলাৰ আৰু যিখন একদম ডাবল ডেকাৰ আৰু ছিংগুল যিখন ছিংগুলখন ডাউকিৰ ফালে আৰু মেইন যিখন আপোনাৰ ডাবল ডেকাৰ যিখন ডাবুলখন এইফালে মই য'ত এৰি আহিলোঁ নামটো কিবা আছিলে কিবা নংৰাইট নে কিবা বুলি কয় সেইটো চাইডে বা ইয়াৰ পৰা নাজাৰাটো ৱাও কি বঢ়িয়া এই আগৰ পৰা দেখুৱাই আছোঁ মই নাজাৰা এই জংঘলে আছে নহয় ইয়াতে অঁ ইয়াতে এটা স্পট এটা আছে ভিউ পইণ্ট এইফালে বাংলাদেশ নেকি এইফালে এইখিনি আৰু এখন গাঁও আহি পালোঁ এইখন কিবা ৱালং গাঁও এইয়া নাজাৰাটো চাওক ইয়াৰ পৰা পূৰা ইয়া একদম আগৰ ফালে লেকবোৰ আছে ধুনীয়া পূৰা বহুত ওপৰত আছোঁ এতিয়া তলত ঘৰবোৰো দেখা পায় ৰাস্তাবোৰো দেখা পায় এতিয়া কথা হ'ল এইখিনিত কিবা পাই যদি খাই লওঁ বেয়া ভোক লাগিছে খাবলৈ কি আছে খানে কে লিয়ে কুছ হোগা চাই হোগা হ্যাঁ
क्या गाड़ी कम थी ना ऊख आसे जगह तो थकि बनरिया लाल चाय होगा ना दीजिए एक और क्या है खाने में भात है वो फ्राइड वाला या फिर कैसा स्टीम वाला दीजिए एक प्लेट दीजिए वो भी नहीं हम लोग तो इधर काम करने वाला है खाना पीना हो गल भात अलग खाल भातर भात तीतागे अलग सब्जी मिक्स आजान कि तक खा भल ना तक अलग बुंदिया ललो भाते तार पे अलग भल लगे बुंदिया खाई चाह तो पूरा कारा आदम लाल चाह इते इफाले लाल चाह पूरा कारा कारा पाए खा भल लगे कि खाना बोलो किचेन बोर एकदम पूरा बहुत क्या कभी आइटेम बन थे এইবো নাখাও ইমান এইবো বেলেগ বস্তু কিবা কিবি গতিকে ইয়াৰপৰা যাওঁ এতিয়া ৰাইডটো আৰু কৰোঁ ৰাইডিং জেকেটটো পিন্ধি হ'লে মন যোৱা নাই গৰম লাগিছে বাকী পিন্ধিবতো লাগিবই কিন্তু এইবাৰ এইটো তলত পিন্ধি আছিলোঁ কাৰণে বেয়া গৰম লাগিছিলে একদম এতিয়া ইয়াক খুলি দিম ইয়াক আৰু ইভিনিং পিন্ধিব লাগিব ইভিনিং ইয়াক এতিয়া থৈ দিওঁ